Namaskar. Sai se home northeast news live. Hondhiar Hongbatri studio mai kostoi. Borpeta aur Nagao Hikha Mandir High School suror safai obhijan. 10 ta koi computer set logote printer machine loi uthao hoise sur. Anfale 6 bosoriya hontanok eri sandhanhin Dergaur egoraki buari. Dergaur Nobhongar Togor Pau namor egoraki pray 25 bosoriya buari 3 dinor pora hontat hit hoi ase. Eri thoi goise 82 bosoriya koi na hontan. Buari goraki swami sakori khute Hyderabadat ase. Swami grihor pray kumbare nihar pora sandhanhin Togor Pau. Dergaur aroki thanat poriyalor loke ejahar dakil korise jodio ajo aroki sandhan uliyabo pora nai sandhanhin buari goraki. Matrik bisari konmani keswajonie sokulu tukise. আনে সংবাদ লৈ আহিছো সামগুৰি সমষ্টিৰ গেৰুৱাটিৰ সাংসদ ৰকিবুল হুছেইনৰ পুত্ৰলিকা দাহ কৰি সাব্যস্ত কৰে প্ৰতিবাদ ৰকিবুল হুছেইনে গোমাংখৰ ৰাজনীতিৰ সাম্প্ৰদায়িকতাৰ সৃষ্টি কৰি নিকৃষ্ট মানসিকতাৰ পৰিচয় দিছে বুলি ইতিমধ্যে তেওঁলোকে মন্তব্য আগবঢ়াইছে পুত্ৰৰ পৰাজয়ৰ পিছত ৰকিবুল হুছেইনে মানসিক বিকাৰগ্ৰস্ত হৈ পৰিছে বুলি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে লৈ আহিছো আনে সংবাদে হঠাৎ সলনি হ'ল নলবাৰীৰ জিলা আয়ুক্তৰ ৰূপত আয়ুক্তৰ কাৰ্যালয় দেখা গ'ল এজন শিক্ষকক নলবাৰী জাতীয় বিদ্যালয়ৰ বিজ্ঞানৰ শিক্ষক ব্ৰেডময় কলিতাক এদিনৰ বাবে এনেদৰে দেখা গ'ল জিলা আয়ুক্তৰ ৰূপত মুখ্যমন্ত্ৰী ওচৰৰ জন আবেদনৰ ভিত্তিত মৃন্ময় কলিতাৰ এই সুবিধা জিলা প্ৰশাসনৰ ভৱিষ্যত প্ৰজন্মক অসামৰিক সেৱাৰ প্ৰতি আকৰ্ষিত কৰাৰ উদ্দেশ্যে শিক্ষক মৃন্ময় আৰু জিলা আয়ুক্ত হৈ কেইবাখনো সভাত উপস্থিত থকা শিক্ষক মৃন্ময় কলিতা চাই থাকিব অসম নৰ্থ ইষ্ট নিউজ লাইভ